পাপের ঘর অগ্নিয়ে জ্বলায়, অঙ্গহানি অগ্নিদগ্ধ অন্তর্দাহত ভোগি নরকগামী হয়। ধর্মপদ 140। যিসকল মানুহে নির্দোষী লোকক শাস্তি দিয়ে, গৰিহণা দিয়ে, অপমান করে, নিরস্ত্র লোকক দণ্ড দিয়ে, তেনে দুরন্তর লোকর লোকক কবা লাঠিডাল আহি তেওঁৰ নিজৰ পিঠিতেই পড়ে। ইয়াৰ পৰা রক্ষা পোৱাৰ কোনো উপায় নাই। তেনে লোকে দ প্ৰকাৰৰ ভীষণ শাস্তি পোৱাৰ উপৰিও মৃত্যুৰ পিছত ৰৌ ৰৌ নৰকলৈ গতি কৰিব লগাত পৰে। ধৰ্মপদ 140। অথবস্য অগাৰাণী অগ্নি দহতি পাবক কায়স্য ভেদা দুপ্পয়ং নিরয়ং স্বপ্প জন্তি। ধর্মপদ 140।